এটা নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আমাৰ ইয়াত কেইখনমান নতুন গাড়ী ষ্টক আপডেট হৈছে। মই আপোনালোকক নতুন গাড়ী ষ্টকখিনি দেখাবৰ কাৰণে এই ভিডিওটো বনাইছো। ভিডিওটো আপোনালোকে এখনলৈকে চাব, তালে আমাৰ ষ্টকত অহা নতুন গাড়ীবিলাক আপোনালোকে দেখিবলৈ পাব। ৰিতু কাৰ প্লেছ যোৰহাটৰ এটা এনেকুৱা ব্যৱসায় প্ৰতিষ্ঠান যিটোত আপোনালোকে 100% বিশ্বাসৰ সৈতে গাড়ী কিনিব পাৰিব। আমি মুখেৰে যি কম গাড়ী আপোনাৰ তেনেকুৱাই ওলাব। এক্সিডেণ্ট গাড়ী নাপায়, ৰিপেইণ্টিং গাড়ী নাপায়, টাচ পেইণ্টিং থাকে বাম্পাৰ চাম্পাৰত, সেইবিলাক চলে। ছেকেণ্ড হেণ্ড গাড়ী যিহেতু সেইবিলাক চলে, সেইকাৰণে আপোনালোকক কৈছোঁ যে আৰু পেপাৰ্ছ এ টু জেড অ'কে। আমি আপোনালোকক ফাৰ্ষ্টত এখন বেলিনো দেখাম। এইখন চাই লওক, বেলিনো ডেল্টা 2018 চনৰ গাড়ী হয়। বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেইণ্ট, ফুল্লি অৰিজিনেল কালাৰ। আৰু ইণ্টেৰিয়ৰটো মই এবাৰ আপোনালোকক দেখাই দিছোঁ। ইণ্টেৰিয়ৰটো এনেকুৱা, একদম ফুল টিপ টপ কণ্ডিশ্যনত আছে। ইণ্টেৰিয়ৰো একদম চাকাচক হৈ পেলাই আছে। বেক চাইডৰ ভিউটো মই আপোনালোকক দি দিছোঁ। বেক চাইড ফালৰ পৰা এনেকুৱা ইণ্টেৰিয়ৰটো ভালকৈ এনেকৈ দেখাই দিছোঁ। ষ্টেৰিঙত ব্লুটুথ কণ্ট্ৰল আছে, আৰু এচি, পাৱাৰ ষ্টেৰিং, পাৱাৰ উইণ্ডো এনেকুৱা আছে। এইটো ডেল্টা মডেল বুলি কয়। গাড়ীখনৰ আমি দাম ৰাখিছোঁ 580,000 টকা নিগচিয়েবল। আৰু আপোনালোকে আহিলে আমি দাম দৰ অলপ কম কিছমতি কৰিম, বৰ বেছিও কৰিব নোৱাৰোঁ। গাড়ীখনৰ স্পেয়াৰ টায়াৰটো সম্পূৰ্ণ আনটাচ হৈ পেলাই আছে। তো মই আপোনালোকক দেখাই দিওঁ। তো আমাৰ গাড়ীখনৰ স্পেয়াৰ টায়াৰ এইটো ইউজ কৰা হোৱা নাই, একদম ব্ৰেণ্ড নিউ নিচিনা আছে গাড়ী। মই ক'বলৈ বিচৰাটো যে গাড়ীখন সম্পূৰ্ণ আনটাচ গাড়ী হয়। আপোনালোকে ল'লেও গাড়ীখনৰ তেনেকৈ টাচ কৰিবলগীয়া একো বস্তু নাথাকিব। 580,000 টকা আপোনালোকে কেছতো ল'ব পাৰিব, ৰিফাইনেন্সো কৰিব পাৰিব। আপোনালোকে মোটামুটি 2,00,000 টকা ডাউন পে'মেণ্ট দিলে গাড়ীখন ওলাই যাব। আৰু গাড়ীখনে কিলোমিটাৰ ৰান কৰিছে 27,000-28,000 কিলোমিটাৰ গাড়ীখনে ৰান কৰিছে। মোটামুটি আপোনালোকে 30 ধৰি লওক। নেক্সট আমি আপোনালোকক দেখুৱাম এখন বলেৰো SLX। এইখন বলেৰো SLX